সহায়োগ কৰিবৰ কাৰণে আমাৰ পৰিস্মিতা মৰাং লগতে বিভিন্ন প্ৰান্তৰ পৰা আমাৰ ট্ৰেইনিং মেজাৰসমূহ ষ্টেজৰ কাষত মতা হৈছে আৰফিনা বেগম অঞ্জলি দাস ৰাসীমা বেগম বিলাসীপাৰ পৰা গোসাইগাঁৱৰ পৰা অহা লগতে আমাৰ ল'ৰাফালৰ পৰা আহিব লাগে জুমনি দত্ত ইয়াৰ নামটো বিশেষ নাজানো ই কাজলগাঁৱৰ পৰা অহা ল'ৰা ষ্টেজৰ কাষত আহিব লাগে জয়কুমাৰ টাইটো আহিব লাগে গ্ৰীণ ৰুমৰ ষ্টেজৰ কাষত থিয় হোৱা সকলোৱে ইয়াত পবিত্ৰ ঘৰসমূহ ষ্টাফসমূহৰ নাম মই মেনশ্যন কৰি দিয়া হৈছে ফুলেন চন্দ্ৰ ৰাভা ছাৰ নাৰায়ণ দলে হৰেণ দেৱনাথ পংকজ ভাগৱতী সঞ্জিতা বৰা সঞ্জয় চক্ৰৱৰ্তী আকাশ কুমাৰ গুপ্তা ৰুংকী ৰয় ৱাজিদ আহমেদ অমৃত পৰাণ দত্ত ৰজলীনা গগৈ বৰ্ণালী ভট্টাচাৰ্য মনোজ বড়ো ৰিয়াজ আহমেদ পবিত্ৰ বৰা বিজিত হাজৰিকা নিখিল ভৰালী ৰাহুল বৰা আকাশ পাল চিন্তাজাৰিয়ান কেশৱ অংগুৰ হাতী বৰুৱা দিবাকৰ দৈমাৰী জনাৰ্দন কলিতা নীলম ৰয় চৌধুৰী সঞ্জয় সিনহা প্ৰভাত ৰয় ৰূপম মৰাণ পুলকজ্যোতি ডেকা ধনজিৎ গুপ্তা আদিল শেখ কংকন শৰ্মা জনতা বসুমতাৰী ৰাজু গোৱালা বিদ্যুৎ ভৰালী কল্পনা কোঁৱৰ পৰস্মিতা দেৱী ৰাজেশ শৰ্মা আকাশ ৰাভা লগতে আমাৰ চিনিয়ৰ ছাৰ এতিয়ালৈকে উপৱিষ্ট হোৱা নাই জ্যোতিষ হৰ ছাৰ আৰ্য ছাৰ ফুলমণি মেম আখিৰ আলী এবচেণ্ট শান্তনু ৰাহাং উত্তম ৰয় ইনামুল হক লগতে বিভিন্ন প্ৰান্তৰ পৰা ট্ৰেইনিং মেনেজাৰসমূহ অভিজিৎ হাজৰিকা ৰমি বসুমতাৰী বিপুল বসুমতাৰী চন্দন ডেকা জুনমণি দত্ত পৰিস্মিতা মৰাং ভাইটি চৰেণ মমতাজ বেগম আদিল আব্দুল ৰফিক পিনা কোচ নাছিমা বেগম আৰফিনা বেগম হৰসিং ৰাংহাং চাটাংজি সোনাৰাম বসুমতাৰী ৰূপভানু কাটুন ৰহিমা বেগম মহিৰুদ্দিন সিং অঞ্জলি দাস আলবিশ ফাটিৰ হেমন্ত সোণোৱাল তিনিজন বসুমতাৰী সকলোকে সাজু হৈ থাকিবৰ কাৰণে বিনম্ৰ অনুৰোধ জনোৱা হৈছে আৰু হাত ধৰিবৰ কাৰণে মই বৰ্ণালী ভট্টাচাৰ্য আৰু অমৃত পৰাণক মই ঘোষণা কৰি দিছোঁ ধন্যবাদ আমি আমন্ত্ৰণ জনাওঁ পাৰ্চনেল এছিষ্টেণ্ট মিষ্টাৰ ফুলেন চন্দ্ৰ ৰাভাদেৱ ডাঙৰীয়া মঞ্চলৈ আমন্ত্ৰণ কৰিবলৈ অনুৰোধ জনাম মই জুনমণি দত্তক জুনমণি দত্তই ফুলেন চন্দ্ৰ ৰাভাদেৱ মঞ্চলৈ আদৰি আনক ফুলেন চন্দ্ৰ ৰাভাদেৱক এখনি ফুলাম গামোচাৰে সম্বৰ্ধনা জনাব আমাৰ এই কোম্পানীৰ এগৰাকী সদস্য অঞ্জলি দাস অঞ্জলি দাসক মই এখনি ফুলাম গামোচাৰে ফুলেন চন্দ্ৰ ৰাভাদেৱক সম্বৰ্ধনা জনাবলৈ অনুৰোধ জনাইছোঁ এয়া ফুলেন চন্দ্ৰ ৰাভাদেৱ আৰু এটি ফুলাম জাপি ৰঞ্জিত লগতে এটা ফুলৰ থোপাৰে সম্বৰ্ধনা জনাইছে ধন্যবাদ ডাঙৰীয়া ইয়াৰ পিছতে আমি মঞ্চলৈ আমন্ত্ৰণ জনাম বঙাইগাঁও শাখাৰ ফ্লাইং মেনেজাৰ মিষ্টাৰ মনোৰঞ্জন আৰ্য ডাঙৰীয়া মঞ্চলৈ আমন্ত্ৰণ জনাইছোঁ তেখেতক এখনি ফুলাম গামোচাৰে সম্বৰ্ধনা জনাব আমাৰ এই কোম্পানীৰ সদস্য জুনমণি দত্তই জুনমণি দত্তই এখনি ফুলাম গামোচাৰে সম্বৰ্ধনা জনাব লগতে এটি ফুলৰ থোপাৰে সম্বৰ্ধনা জনাব ছাৰ ইয়াৰ পিছতে আমি মঞ্চলৈ আমন্ত্ৰণ জনাইছোঁ সম্বৰ্ধনাৰ বাবে প্ৰাচীন হেলথ কেয়াৰ
Private Limited as on Flying Manager Guwahati Branch Sri Jun Arel Devnath Take it up Homburna Zanabo Ajoy Tai Akoni Phulam Gamu Sare Take it up Homburna Zanabo Ajoy Tai Arveti Phulo Tupare Homburna Zanabo Porismita Borami Yeah, visit it. I'm a Homburna Zonam, Lokhimpur Branchor, Flying Manager, Nice Fulmoni Sauda. Take it up, Homburna Zonabo, Arfina Begame, Honey, Pulanga, sorry, Arfina Begame, Homburna Zonabo, Fulmoni Sauda. Logote, Eti, Pulo to Paraka Homburna Zonabo, Anjali Das. Yeah, episode. Homburna Zonam. Jonabo Visarisu. Hantonu Rahan. Take it down. Homburna Zonabo. CSM is on. Tilizon, also Motarian. I got a Pulam Gamasare, Homburna Zonabo. Bipulo. Bipul? Bipul was a Motari. Namor of the Taratan was a Ami Pogolu Amari. Econadio. Don't ever. Yapasade. Ami Homburna Zonam. As on. Howli Kakar, Senior Branch Manager, Inamul Hall. Take it on, Homburna Zonabo. Amari, Company, Porismita Morane. Akoni Pulanga was a Homburna Zonabo, Oron Sunacho. Logote, Eti Pulo Tupare, Homburna Zonabo, Resma Begum. ইতিমধ্যে আমি সমৰ্ণা অনুষ্ঠান কিছু ভাগক আগবাঢ়ি গৈছো বৰ্তমান আমি যিজন ব্যক্তিক সমৰ্ণা জনাম তেখেত গুৱাহাটী কাকাৰে এজন জুনিয়ৰ চিফ একাউণ্টেণ্ট মিষ্টাৰ নারায়ণ দলে তেখেত খুবেই এজন ব্যস্ত ব্যক্তি তেখেতক সমৰ্ণা জনাবলৈ অনুৰোধ জনাইছো আফ্ৰিনাৰা বেগমন এখনি Pulang Gamusare, Homburna Zonabo, Afrin Aware Gome, Lagote, Eti, Pulor Tupare, Homburna Zonabo, Mr. Naren Doledo. Doledo. Yes, number West Bengal Brava, Novojoti Natar, Novojoti Natar of Homburna Zonabo, Afrin Aware Gome. Our friend of the Fulam Gamusa, Homburna Zonabo, Logo Diamond Fuller to buy Homburna Zonabo, Rasma Bego. Donovan Logo Diamond Bordio, Officer of Hormoda, going to our senior manager, Pongos Bagoti, sir. Pongos Bagoti, sir of Homburna Zonabo, or Julie Das, at a Fulam Gamusa, Homburna Zonabo, on Julie Das. At a Fuller to buy Homburna Zonabo. Ajay Kumar Tai. Thank you.